बैक इन एक बार गुटे बैके भाई की बोल रही यार मैं के गाड़ी मैं तो इफाले आस पुलिस मो भा कथ ना तो लगाले रेकर्डिंग मो दीदी मो भाई दिस इज कुकु वेलकम बैक टू अनदर ब्लॉग आज हल 26 जानुवारी तो मोर फल सकुके रिपब्लिक डेर शुभेच्छा थे और सरस्वती पूजा है आज मोर फल सरस्वती पूजार शुभेच्छा थे और इतना कल्प और मैं ऊल्ग गई कल्प आज मोर बेक सडे मैं प्लेनिंग आज क्या बेलेगत जाने केलेगत गई और आज रिपब्लिक डेर मैंने ग्रुप राइड आज स्पेशल कि ग्रुप राइड तो मैंने आज क्या अलमान कारण कारण पोस्टपोन कर 28 जानुरी गोटे के टी एम बैक थी जो कोई जाम भाई तेहले मैं इन्स्टाग्राम डी एम करें हल तो यू इन्स्टाग्राम आईडियो आई आस मैंने भाई पूरा राइडिंग गियर सियार पिंधि पूरा चालियाके ऊलम एकदम रिपब्लिक डे राइड हम टोटली अलमान चेन्ज हो गल प्लेनिंग जीतने रिपब्लिक डे है और आम प्रत्येक बसरे मैंने राइड करूए तो अलमान शॉर्ट राइड मारी हो पाले और सरस्वती पूजा तो सरस्वती पूजार अलमान फील रहे रास्ते रास्ते घूरी घूरी कि कम गाइस आम सरस्वती ना है दूटा सिंगल सिंगल घूरी आसो कि ठीक रास्ता सरस्वती पाए जाओ यू मातु जोर लगे लगे नतुन क्या मैंने अलमान बेलेग एबीएस नहले लगिल गाड़ी घूरी से भलदे घूरा ना यार किसान मानुर कारण ना बम भय लगे बरखुण सरखुण ना इतना कपरा पानी इफे मोर बेक सैडे मद गार्ड ना आपको तो बोका लगिले अलमान टायर कथ कैसे टायर चेन्ज करा बोलिए टायर इतने चेन्ज कर ना बिंदा चलाई निके ओ सरस्वती माय हार आगत ना दे कि नुचुआ चुचुआ के मानु आई जाए घर जो आज सरस्वती पूजा नहल ना कि बेसि राइडार्स देखा बोलो आज इन तेनक राइडार्स देखा ना बेलेग रिपब्लिक डे तो पूरा राइडार्स राइडार्स देखा पाई थको सोके गाइस वीडियो तो आगर कथा आपन लोगक वंडरफुल साइड एप्लीकेशन एटा कथा को एतु मोर फेवरेट साइड हाय इयाते मोर पुल लाइक एलियटर गेम खेलु एतु बहुते सिंपल गेम हाय इयाते मोर गेम खेलि किने हालेखिनि टका बनाइसो आपन लगे इयातर एप बा एप्लीकेशन तो गेम खेलिबो पारे एप टु बिषय ভাল হয় কারণ ইয়াতে আপনা লগে ভালেখিনি ইউজফুল ইনফরমেশন পাই যাব কারণ আপনি জিগাত যাতে মিস ন হয় আর ইফালে সাক মই ইয়াতে কিমানখিনি ভালেখিনি জিকিছু যাতে এটা ম্যাচ আছে তো ইফালে মই ফুটবলত ক্লিক কৰিছো লাজিয়ৰ লগত তো ইয়াতে বুটৰছত আমি 100 টকা দাও লগা দিলু তো ইফালে স্পেনিশ প্লাস রিয়েল ইয়াতো মানে ভালেখিনি জিকাৰ চান্স আছে তো ইয়াতো আমি 100 টকা এটা লগা দিলু তো এটা মই আপনা লগে এটো ৰিকমেণ্ড কৰিম যে আপনা লগে ৰেজিষ্টাৰ কৰক মোৰ ডেসক্রিপচনৰ লিংকৰ পৰা আর এটা কথা আপনা লগে ইয়াতে ওয়েলকাম বোনাস পাব 700% আপ টু 9000 রুপিস তো বলক এটা আমি খেলো মোর ফেভারিট গেম এভিয়েটর তো এইফালে আমি 5600 টাকা লগা দিলো তো চলো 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 দুনিয়া ভাই আব হয়ে আছে আব হয়ে আছে আব হয়ে আছে ও ইয়েস এফএল ভাই গলো 11141 রুপিস তো এইফালে হাকু এটা 600 টাকা লগা দিলো ও নো তো একো নাই হাকু এবার ট্রাই করিম আমি তো এটা আমি লগাই দিও 7600 টাকা তো গই আছে গই আছে গই আছে গই আছে গই আছে ইয়েস ইয়া গিয়াতে রখাই দিলো ইয়েস তো এইফালে আমি পাই গলো 11400 টাকা सो गाइस यदि आपन लगे हुड्रो करे बहुत किता उपाय आसे पेटीएम यूपीआई फोन पे आरो जीपे आरो पूरा फुल गारंटी आसे ओके गाइस यदि आपन लगे रजिस्टर करो बोनस पाओ आरो लाख साओक आपन लोगर तो बेस्ट ऑफ लक एदा एनुका लागिस ना हेफाले हेकने भूले करलु इमान जा माने बाइक चलाबाय करबे शांति पय ने सब फाले जामे जाम साउ नै मान गाडी आसे गुत्ते गाडी ए गाडी तापरे की जाम असल रे एखने पोराबो लगा आसे तापरे जामो पोरा तले दी गलो तो आरो जाम पालु हेकने आमी इफाले ऊपर दी आइसु ऊपर दी होयकने आको यू टर्न मारलम लागा होले इफाल दी माने तले दी जाम आको तलो रास्ता दी ओ भाई की होल रे यार की होल की होल की होल अपने सुना ही असे इफाल दी अपने इफाल दे सपाई आइसे कियो की एकले सपाई आइसे रेकॉर्डिंग होसे अपने साओ के इफाल दी सपाई आइसे अपने मैं के गाड़ी मैं तो इफाले आस गाड़ी मैं तो लाही लाही आसो जो स्पीड थे गाड़ी इफाले ना मैं केटिम ना आंकल रेकर्डिंग अपनी सौक लगा मैं जो हेरी कैसो हेनेक ना अपने हेरी कर आंकल रेकर्डिंग अपनी सौक गोटे फुटे सौक लगा अरे फूल इफाल इतना मैं निजे पड़ल है और मूक कैसे ला लाइसो अंकल अंकल हेवी बैक लैस बोलिए बैक स्पीड चलो रेकर्डिंग सब पे लगा फुल कार आ गाड़ी देखा पा तुम कटिमे न आपने ला ला तेन मैं केटिम ना अपनी मैं बुझा दियकसन
কাটি দিওঁ তেলত লাগি তো গৈছে, আপুনিতো শ্ল' কৰিব লাগিব ন, আপুনি মোৰ পিছত আছে, আপুনিও ভালদৰে চলাব লাগিব, কথা সেইটোৱে। ৰেকৰ্ডিং হৈছে, চাই লওক লগা হ'লে। মইতো খুৰা মই কৈ আছোঁ, খুৰা মই কৈ আছোঁ, খুৰা মই যদি মই স্পীডত আছোঁ মোৰ গোটেই ৰেকৰ্ডিং হৈছে, চাওক। হেভি বাইক থাকিল বুলি যে এইটো কথা নহয় যে সেইকেইটা ল'ৰাই স্পীডত চলাব। লাগিছে কাৰ কাৰণে এক্সিডেণ্ট হৈছে আপুনি কওক, এক্সিডেণ্ট কাৰ কাৰণে হৈছে আপুনি কওক, এক্সিডেণ্ট কাৰ কাৰণে হৈছে আপুনি কওকচোন। ভুলটো কাৰ তেনেহ'লে, ভুলটো কাৰ পুলিচৰ মই ভয় নাখাওঁ, কথা নাই সেইটো, লাগালে ৰেকৰ্ডিং আছে, মই দি দিম, মই ভয় নাখাওঁ, হেং কল মোৰ লগত চব প্ৰুফ আছে, মই ভয় নাখাওঁ নহয়, কিয় কিয় ভয় খাম। ছাৰ বোলে যাব নোৱাৰে নেকি, আচ্ছা বেলেগ দিনাখন আহিব পাৰে নে, এনে খোজকাঢ়ি যদি যাব খোজোঁ। অ'কে দিয়ক দিয়ক, থেংক ইউ, মানে সুধি লৈছোঁ, সুধি লোৱাটো ভাল ন। অ'কে দিয়ক দিয়ক, থেংক ইউ থেংক ইউ। চ' এইফালে আমি আহিছিলোঁ বেলিভিউ ছাইডত, সেইফালে এইফালে সোমাব নিদিয়ে, মই লাষ্ট টাইম যেতিয়া আহিছিলোঁ ন তেতিয়া এইফালে সোমাব পোৱা নাই, আজি আহিছোঁ আজিও সোমাব, মানে যেতিয়া মোৰ মানে টোটেলি বেড লাগে চলি আছে ইয়াতে আহিলে। হেল্ল' হেল্ল' হেপী সৰস্বতী পূজা, ক'ত যোৱা? অঁ দিয়া দিয়া, চল ৰাইট গাইজ, এইফালে সেইফালে আমাৰ গোটেই লগৰক লগ পাই গ'লোঁ, সেইফালে আমাৰ জেক ভাই আৰু সেইফালে গোটেই টীম, বেক চাইডৰ পৰা পূৰা একদম আৰ পি এমৰ ছাউণ্ড, এইফালে চাওঁ না সব কাৱাছাকি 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 আৰু কল্প, আৰু মই ইয়াতে দুখন কেটিএম, বাকী যোনে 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 দেখা নাই সব মোবাইল লৈ লৈ ৰেডি। এতিয়া গোটেইকেইটা বাইকাৰ্ছ লগ পাইছোঁ, আমি গোটেইকেইটা বাইকাৰ্ছ একেলগত ৰাইড কৰি আছোঁ, এতিয়াহে লাগি আছে মানে আচলি ৰিপাব্লিক ডে ৰাইড বুলি কেনে। এক্সিডেণ্ট হ'ব খুজিছিলে, তাৰপাছত এতিয়া আকৌ এটা নতুন প্ৰব্লেম, মানে বাইক আগতো নাযায় পিছতো নাযায়, এতিয়া কল্পনা কৈছে কেলিভাৰৰ প্ৰব্লেম বুলি কয়, তাৰো বোলে এনেকুৱা হৈ থাকে, ডিছপ্লেটো পুৰা লাগি গৈছে, সেইকাৰণে এনেকুৱা হৈছে, অলপমান টাইম থাকিব দিওঁ ঠাণ্ডা হওক, তাৰপিছত যাম। ইয়াতে অলপমান টাইম ৰখিলোঁ, ৰখাৰ পাছত ধুনীয়াকৈ এইটো ঠাণ্ডা হ'ল, এতিয়া গৈ আছোঁ, লগৰকেইটাতো এইফালে ওলাই গ'ল থাকে, এতিয়া এক কাম কৰোঁ, সিহঁতেতো এইফালে কাৱাছাকি গৈ আছে, আমিও ডাইৰেক্ট ঘৰ যাওঁ, ঘৰ যাই কিনে লগ পাইছোঁ। চল ৰাইট গাইজ, ফাইনেলি আহি পালোঁ ঘৰ, আজিৰ যিটো ইঞ্চিডেণ্টটো দেখা হৈছিলে মানে মোৰ য'ত একো ভুলেই নাই, তাতো ভুল বুলি কৈ আছিলে পিছফালৰ পৰা খুন্দা মাৰি কেনে, যদি আজি মোৰ লগত যদি মানে কেমেৰা নাথাকিলে হয়, যদি কেমেৰা অন নাথাকিলে হয় তো তাতে চাগে কিবা বেলেগ ডাঙৰ চিনে হৈ গ'ল হয়, আৰু এনেকুৱা চাগে বহুতৰ লগত হৈছে, আমাৰ টাইপৰ বয়সৰ ল'ৰাবিলাক যেতিয়া বাইক লৈ ওলায় যদি ডাঙৰ মানে তো খুন্দা মাৰে ন, কোনো একো নুসুধে, কিছুমানে তো ডাইৰেক্ট আহি কিনে হাত চাত উঠাই দিয়ে, মোৰ লগতো ছেম হ'ব গৈছিলে, কিন্তু মোৰ লগত ডাইৰেক্ট কৈছোঁ ৰেকৰ্ডিং হৈ আছে, গোটেই ফুটেজ দেখাই দিম, তাৰপিছত এজন মানুহ কৈছিলে কি যে ইমান স্পীডত যাব লাগে কি কথা, তাৰপিছত মই কৈছোঁ মোৰ এতিয়া একো স্পীডতে নাই, গোটেইখিনি ৰেকৰ্ডিং হৈছে, তাৰপিছত লগালগ আকৌ তাৰ কথা চেঞ্জ হৈ গ'ল, ভুল তোমাৰ নাই বোলে তেখেতৰ আছে, মানুহ মানে আজিকালি না এনেকুৱা এটাই হৈ গৈছে ন, যদি কিবা এটা পাবহে লাগে জাষ্ট মানে পুৰা লাগু লাগুকৈ থাকে, তো সেইকাৰণে এইটো ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব যাতে কাৰো লগত এনেকুৱা এটা ইঞ্চিডেণ্ট নহয়। যিটো ৰিপাব্লিক ডে সেইটো ষ্টাৰ্টিঙত ঠিকে আছিলে, তাৰপিছত মাজতে প্ৰব্লেম হৈ গৈছিলে, তাৰপিছত আকৌ লগৰকেইটা লগ পালোঁ, তাৰপিছত ঠিক হৈ গৈছে, তাৰপিছত আকৌ বাইক প্ৰব্লেম, মানে গোটেই দিনটো পুৰা টটেলি ডেঞ্জাৰাছ এটা দিন গৈছে, তো বেলেগ একো নকওঁ আৰু, যিমান পাৰে এইটো ভিডিঅ' শ্বেয়াৰ কৰিব যাতে কাৰো লগত তেনেকুৱা একো ইঞ্চিডেণ্ট নহয়, আৰু যদি কাৰোবাৰ লগত হৈছিল ন তেনেহ'লে কমেণ্ট কৰি জনাব, তাৰ লগ পাইছোঁ নেক্সট ব্লগত, বাই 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 বাই।